আচলকুমতা বাৰু প্ৰিয় দৰ্শক মণ্ডলী আজি মই আকৌ আপোনালোকৰ ওচৰত বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' এটা লৈ আহিছোঁ যদি ভিডিঅ'টো ভাল লাগে সকলোৱে শেষলৈ চাব বুলি মই আশা ৰাখিলোঁ আৰু আজিৰ ভিডিঅ'টো হৈছে আমাৰ বহুত সমাজত মহিলাসকলে কবিৰাজ বিচাৰি থাকে আৰু কোনজন কবিৰাজ ভাল সেইজনৰ পৰা তাবিজ ল'বলৈ তেওঁলোকে চেষ্টা কৰে আজিৰ সমাজত বহুত বেছি এই মহিলাসকলক দেখা যায় যে কোন জম কবিৰাজ ভাল সেই জম কবিৰাজৰ পৰা তাবিজ ল'ব লাগিব আৰু এই বিষয়ে এজন বেৰেলীয়া আলিমৰ এটা ক্লিপ ভিডিঅ'ৰ ক্লিপ আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ ইনচা আৰু হয়তো এইখিনি কথা যদি আমাৰ এজন দেওবন্দৰ আহিলে চোমনাথল জামাতৰ দেওবন্দৰ আলিম ওলামাসকলে যদি এইখিনি কথা দাঙি ধৰিলেহেঁতেন তেনেহ'লে বেৰেলি আলিমসকলে মৌলবীসকলে হয়তো আমাৰ দেওবন্দৰ আলিম ওলামাসকলক কাফিৰ বুলি ফটোৱা দিলেহেঁতেন কিন্তু এজন বেৰেলি মৌলবী অৰ্থাৎ বেৰেলি আলিম এজনে এই তাবিজৰ ওপৰত কিছু তথ্য দাঙি ধৰিছে এইখিনি কথা আপোনালোকে শুনক আপোনালোকে এই ভিডিঅ'ৰ লিপটো চাওক तावीज़ औलाद तावीज़ बीमारी घेर रहे तो तावीज़ परेशानी आ जाए तो तावीज़ कारोबार न चले तो तावीज़ आपस में झगड़ा हो जाए तो तावीज़ किसी की जमीन पे कब्जा करना हो तो तावीज़ किसी को सताना हो तो तावीज़ अगर शहर को कब्जे में लेना हो तो तावीज़ अगर बीबी को कब्जे में लेना है तो तावीज ता...

নিশ্চয় আপোনালোকে এই ভিডিঅ' ক্লিপটো চালে আৰু তেখেতে বেৰেলি আলিমজনে সুন্দৰভাৱে দাঙি ধৰিছে যে সকলোতকৈ পাৱাৰফুল ষ্ট্ৰং তাবিজ হৈছে ক'ৰাণ শ্বৰীফ কালামুল্লাহ শ্বৰীফ সেইকাৰণে আমি সকলোৱে যাতে এক পাক কালামুল্লাহ শ্বৰীফক বেছি বেছি তেলোৱাত কৰোঁ বেছি বেছি পঢ়োঁ যিকোনো বেমাৰৰ অৱস্থাত যাতে আমি এই পাক কালামুল্লা শ্বৰীফৰ আয়াত কিছু ফুকাই দিওঁ নিশ্চয় তেওঁলোকৰ বেমাৰ আজাৰ সিফা হ'ব যদি আমি সম্পূৰ্ণ একেইনৰ সৈতে এই পাক কালামুল্লা শ্বৰীফৰ আয়াতসমূহ মানুহৰ শৰীৰত দমন কৰোঁ সেইকাৰণে সকলো ব্যক্তিয়ে যাতে এই পাক কালামুল্লা শ্বৰিফক আপোনালোকে বেছি বেছিকৈ পঢ়ক চৰ্চা কৰক বেছি বেছিকৈ মুখস্থ কৰক আৰু এইখন মানুহৰ বাবে পঠাইছে অকল মমিনৰ কাৰণে অকল মুছলমানৰ কাৰণে হুদাল্লি নাচ সকলো মানৱৰ কাৰণে সকলো মানৱ জাতিৰ বাবে হেদায়তৰ বাবে সকলো বস্তুৰ সমাধান এই পাক কালামুল্লা শ্বৰীফত পোৱা যায় যদি আমি ভালদৰে তালাচ কৰি আমি তালাচ কৰিব নাজানো আমি বিচাৰিব নাজানো যাৰ বাবে আমি বস্তুবিলাকৰ সমাধান বিচাৰি পোৱা নাই যদি আমি ভালদৰে চিন্তা চৰ্চা কৰি যদি এই পাক কালামুল্লা শ্বৰীফক অধ্যয়ন কৰোঁ তেনেহ'লে সকলো বস্তুৰ সমাধান এই পাক কালামুল্লা শ্বৰীফত আমি বিচাৰি পাম সেইকাৰণে সকলোৱে যাতে এইখন ক'ৰাণক বেছি বেছিকৈ আমি তেলোৱাত কৰোঁ বেছি বেছিকৈ পঢ়োঁ সকলো ঘৰতে যাতে আমি এই ক'ৰাণ শ্বৰীফ পঢ়াৰ অভ্যাস বনাই লওঁ ইনচা তেনেহ'লে এই ক'ৰাণে আপোনাক মোক হাছাৰ মৈদান কেইমতৰ দিনাখন এই কুৰাণে আপোনাৰ মোৰ বাবে সুপাৰিছ কৰিব আৰু সেই কুৰাণৰ অচিলাই আমি জান্নাটোত যাব পাৰিম যদি আমি এইখন অভ্যাসত আমি তেলৱাত কৰিবলৈ আৰম্ভ কৰোঁ আৰু এইবিলাক তাবিজ কবিৰাজ বাদ দিয়ক আপোনালোকে কোৰণ শ্বৰীফ তেলৱাত কৰক কাৰোবাৰ বেমাৰ হৈছে ক'ৰাণ শ্বৰীফৰ আয়াত দমন কৰক ফুকিয়াই দিয়ক নিশ্চয় ভাল হ'ব একেনৰ সৈতে যদি আপোনালোকে ফুকাই দিয়ে সেইকাৰণে সকলোৱে যাতে এই ক'ৰাণ শ্বৰীফক বেছি অধ্যয়ন কৰে বেছি চৰ্চাত অভ্যাসত যাতে সকলোৱে ক'ৰাণ শ্বৰিফ তেলৱাত কৰে পঢ়ে এইটো মই সকলো অসমবাসী মুছলমান সমাজক আহ্বান জনাইছোঁ